ডাল কানেকশন দি ডাল সার্ভিস দি স্মার্ট মিটারটো বহাই দিব এনে আৰু ধুৰন্দৰ লুণ্ঠন বাছ কিন্তু নচলে। অসমত স্মার্ট শব্দটো ব্যৱহাৰ কৰিব পৰাকে পাৱাৰ ফেচিলিটি আপোনালোকে দিছে নেকি? সাধাৰণ অকণমান বতাহ দিলে লাইনটো দুঘণ্টা নাথাকে, তিনি ঘণ্টা নাথাকে, তাৰপিছত স্মার্ট মিটাৰটো বহাই পৰা কেৱল লুণ্ঠন, কেৱল লুণ্ঠন। যে আমাৰ এই দুৰ্ভাগ্য নন্দিতা গাৰ্লোচা ডাঙৰীয়ানী অসমৰ পাৱাৰ মিনিষ্টাৰ হৈ আছে, মই সুধিব বিচাৰিছোঁ যে নন্দিতা গাৰ্লোচা ডাঙৰীয়ানী অসমত স্মার্ট শব্দটো ব্যৱহাৰ কৰিব পৰাকে পাৱাৰ ফেচিলিটি আপোনালোকে দিছে নেকি? প্ৰথম প্ৰশ্ন। ডাল কানেকশ্যন দি ডাল সার্ভিস দি স্মার্ট মিটাৰটো বহাই দিব এনে আৰু ধুৰন্দৰ লুণ্ঠন বাছ কিন্তু নচলিব, এই কথা কেতিয়াও মানি লোৱা নহ'ব। আপোনালোক সকলোৱে জানে যে এতিয়া আমাৰ বহাগ মাহ আহিছে, সাধাৰণ অকণমান বতাহ দিলে লাইনটো দুঘণ্টা নাথাকে, তিনি ঘণ্টা নাথাকে, তাৰপিছত স্মার্ট মিটাৰটো বহাই পৰা কেৱল লুণ্ঠন, কেৱল লুণ্ঠন। আৰু কেতিয়াও এইটো সম্ভৱ নহ'ব। মইতো ভাবিম যে আগন্তক যদি 100 বছৰলৈ এনেকুৱা ধৰণৰ শাসকে যদি আমাক শাসন কৰি থাকে, 100 বছৰলৈকো আমি স্মার্টৰ কথাটো ভাবিব নোৱাৰোঁ। আমাৰ মেকানিকেল কথাকেইটাকে তেওঁলোকে ঠিক ঠাক কৰি দিব নোৱাৰে, তাৰপিছত স্মার্টৰ কথা কয়। আজি আপোনালোক সকলোৱে জানে যে এই মুহূৰ্তত আপোনালোকে সকলোৱে জানে যে সাধাৰণ মানুহে যোনটো মোবাইল ফোন ব্যৱহাৰ কৰি আছিল, আজি মোবাইল ফোনবিলাক ফোন কৰি চাবচোন, আজিৰ পৰা 2-2.5 বছৰ আগৰ ফোনবিলাক ইনকামিং নাই, মানে মানুহে ৰিচাৰ্জেই কৰিব নোৱাৰে। ইমান টেক্স, ইমান পইচা বৃদ্ধি কৰি দিছে, তেওঁ বা মোবাইলটো আঁতৰাই থাকিব। আজিৰ তাৰিখত কাৰেণ্টটো, বিজুলীটোতো আমাৰ দৈনন্দিন এচেঞ্চিয়েল সামগ্ৰীৰ লগততো পৰি গৈছে, এচেঞ্চিয়েল সামগ্ৰীটোৰ লগত যেতিয়া পৰি গৈছে, এই এচেঞ্চিয়েল সামগ্ৰীটোৰ ওপৰত যদি এনেকৈ টেক্স কৰ যদি সংগ্ৰহ কৰিবলৈ লোৱা হয়, অসমৰ জনগণ কিন্তু কেতিয়াও হাত সাৱতি বহি নাথাকে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি চাবি দিয়া পুতলাৰ দৰে নন্দিতা গাৰ্লোচা ডাঙৰীয়ানীয়ে যি APDCL চলাবলৈ লৈছে, এইটো হাস্যকৰ বাহিৰে, কেৱল কৰ সংগ্ৰহৰ বাহিৰে যে আন একো নহয়। ইতিমধ্যে অসমৰ ৰাইজে এইটো কথা মানি লৈছে, অসমৰ ৰাইজে এই কথা বুজি পাইছে। আৰু আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি এটা কথা ক'ব বিচাৰিছোঁ যে নন্দিতা গাৰ্লোচানী বাইদেউ, আপুনি প্ৰথমতে গোটেই অসমৰ এই যে আমাৰ কাৰেণ্টৰ যে এতিয়াও যে মানে বাঁহৰ পোষ্টবিলাক আছে, বাঁহৰ পোষ্টবিলাক আপুনি নাইকিয়া কৰি দিয়কচোন। আপুনি প্ৰত্যেকখন গাঁৱতে আপুনি সেই বাঁহৰ পোষ্টবিলাক উঠাই দিয়ক, প্ৰত্যেকখন গাঁৱৰে মানুহক আপুনি ফেচিলিটিটো দি লওক, কাৰেণ্ট নোযোৱা কৰি লওক। কিন্তু দেখিব যে কাৰেণ্টটো মানে নাহে, কাৰেণ্ট খালি গৈয়ে থাকে। এতিয়া আপুনি বিহু সময়তো চাওক কাৰেণ্ট নাই, তাৰপিছত তোমালোকে স্মার্ট মিটাৰৰ কথা কোৱা, ই হাস্যকৰ বাদে একো কথা নহয়। গতিকে আমি দাবী জনাই কৈছোঁ, অসমৰ জনগণ হিচাপে কৈছোঁ যে কেতিয়াও এই কথা মানি লোৱা নহ'ব। স্মার্ট মিটার তোমালোকৰ নিচিনা যদি শাসক থাকে, তেনেহ'লে 100 বছৰৰ পিছতহে চাগে ভাবিবা। আমাক আগৰ মেকানিকেল চিষ্টেমতে দিয়া বিজুলী কিন্তু প্ৰথমে যোগান দি লোৱা বুলি আমি দাবী উত্থাপন কৰিছোঁ।